মৰ্মৰ ছাত্ৰ ছাত্ৰীসকন তোমালোক সকলোকে পোনপ্ৰথমে অসমীয়া বন্ধু শ্ৰেণীৰলৈ প্ৰী টি আৰু সম্ভাষণ জনালে ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ তোমালোকৰ দ্বিতীয় খণ্ডৰ পাঠ্যপুথি ভাৰতবৰ্ষৰ জনসংখ্যা আৰু অৰ্থনীতি এই পাঠ্যপুথিখনৰ পৰা চেপ্টাৰ ওৱান জনসংখ্যাৰ বিতৰণ ঘনত্ব বৃদ্ধি আৰু গঠন এই চেপ্তাৰটো ছাত্ৰ ছাত্ৰীসকল আগৰ ভিডিঅ' ক্লাছতো মই তোমালোকৰ এই চেপ্তাৰটোৰ কিছু বিষয়বস্তু আলোচনা কৰিছিলোঁ কিন্তু গোটেইখিনি বিষয়বস্তু বুজাই মই শেষ কৰিব পৰা নাছিলোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল আজি যিখিনি বিষয়বস্তু তোমালোকক বুজাই শেষ কৰিব পৰা নাছিলো সেইখিনিকে আলোচনা কৰো আহা আজিৰ তোমালোকৰ প্ৰথমটো বিষয়বস্তু হৈছে জনসংখ্যাৰ গঠন তেন্তে আহাচোন জনসংখ্যা গঠন মানে কি তাকে চাওঁ জনসংখ্যা গঠন মানে হৈছে কি কি উপাদানেৰে জনসংখ্যা গঠন হৈছে সেইটোকে জনসংখ্যাৰ গঠন বুলি কয় জনসংখ্যাৰ উপাদান বুলি কলে প্ৰথমতে আহিব পুৰুষ আৰু মহিলা এই পুৰুষ আৰু মহিলাৰ সংখ্যাই জনসংখ্যা গঠন নিৰ্ণয় কৰাৰ উপৰিও বয়স লিংগ ভাষা ধৰ্ম তাৰ পিছত কৰ্ম গ্ৰাম্য পৌৰ বসতি সাক্ষৰতা এইবোৰ জনসংখ্যা কি কৰে ভাগ ভাগ কৰি দেখায় আৰু এইসমূহকেই জনসংখ্যাৰ গঠন বুলি কয় বুজি পালা নহয় তেন্তে আহা এতিয়া পিছৰটো বিষয়বস্তু সেইটো হৈছে গ্ৰাম্য পৌৰ বসতি ভাৰতবৰ্ষৰ গ্ৰাম্য পৌৰ পৌৰ বসতিনো কেনেকুৱা তাকে চাওঁ আহা মানুহৰ বাসস্থানৰ ওপৰত নিৰ্ভৰ কৰি গ্ৰাম্য আৰু পৌৰ এই দুটা ভাগত ভাগ কৰিছে সাধাৰণতে যিসকল মানুহে গাঁৱত বাস কৰে তেওঁলোকক গ্ৰাম্য বসতিৰ লোক বুলি কয় তেওঁলোক বেছিভাগ লোক প্ৰাথমিক বৃত্তিৰ লগত জড়িত আনহাতে যিবোৰ লোক নগৰ চহৰত বাস কৰে তেওঁলোকক বড়ো বসতিৰ জনসংখ্যা বুলি কয় আৰু তেওঁলোক দ্বিতীয় তৃতীয় চতুৰ্থ বৃত্তিৰ লগত জড়িত এতিয়া ভাৰতবৰ্ষৰো বিভিন্ন ৰাজ্যসমূহত কেনেকৈ গ্ৰাম্য আৰু বড়ো বসতিসমূহ বিতৰণ হৈ আছে তাকে চাওঁ আহা ভাৰতবৰ্ষৰ বেছিভাগ লোকেই গাঁৱত বাস কৰে ভাৰতবৰ্ষৰ মুঠ ছিক্সটি এইট পইণ্ট এইট শতাংশ লোকেই কত বাস কৰে জানানে গাঁৱত বাস কৰে আনহাতে থাৰ্টি ওৱান পইণ্ট টু শতাংশ লোকেই চহৰত বাস কৰে দুহেজাৰ এক চনৰ জনগণনাৰ মতে ভাৰতবৰ্ষৰ ছয় লাখ আঠত্ৰিশ হাজাৰ পাঁচশ অষ্টাশীখন গাঁও আছে তাৰে পাঁচ লাখ তিৰান্নব্বৈ হাজাৰ তেসত্তৰখন কি গাঁও জানানে বহুতিপূৰ্ণ গাঁও ভাৰতবৰ্ষৰ সকলো লোকেই গ্ৰাম্য অঞ্চলত সমানে বিতৰণ হৈ থকা নাই বিশেষকৈ বিহাৰ আৰু ছিকিমত গ্ৰাম্য জনসংখ্যা ভাৰতবৰ্ষৰ সৰ্বাধিক গোৱা মহাৰাষ্ট্ৰ আদিত গ্ৰাম্য জনসংখ্যাৰ অনুপাত পঞ্চাশ শতাংশতকৈ বেছি আনহাতে ভাৰতবৰ্ষৰ দাদৰা আৰু নগৰ হাবে এই ৰাজ্যসমূহত কি হৈছে ভাৰতত গ্ৰাম্য জনসংখ্যাৰ অনুপাত কম আনহাতে পৌৰ জনসংখ্যাৰ অনুপাত মহাৰাষ্ট্ৰ নামৰ ৰাজ্যখনত সৰ্বাধিক তাৰপিছত আহে দিল্লী আৰু কলিকতা দিল্লী মুম্বাই পাণ্ডিচিৰি শ্ৰীনগৰ কানপুৰ আদি জিলাসমূহত নগৰীয়া জনসংখ্যাৰ অনুপাত সৰ্বাধিক আকৌ ভাৰতবৰ্ষৰ হিমাচল প্ৰদেশ নাহোৰ ইস্ফিত অৰুণাচল প্ৰদেশৰ টাৱাং পূব কামৰেং উজনি সোৱনশিৰি মণিপুৰৰ টাইনুং সেনাপতি পূব মণিপুৰ এই জিলাসমূহত এতিয়ালৈকে ভাৰতবৰ্ষৰ পৌৰবসূতি হোৱাই নাই আনহাতে মিজোৰামৰ দক্ষিণ সীমাত অৱস্থিত চাহিদা আৰু লাংটাই নামৰ দুখন জিলাৰ বাহিৰেও গোটেই মিজোৰামখনতে পৌৰপ্ৰসূতি জনসংখ্যা দেখিবলৈ পোৱা নাযায় ইয়াৰ পিছৰ বিষয়বস্তুটো হৈছে তোমালোকৰ ভাৰতবৰ্ষৰ ভাষিক গঠন এতিয়া ভাৰতবৰ্ষৰ ভাষিক গঠন নো কি তাকে চাওঁ আহা ভাৰতবৰ্ষ হৈছে তোমালোকে জানাই এখন বহু ভাষিক দেশ আমাৰ ভাৰতবৰ্ষত বহুকেইটা ভাষা আছে গ্ছামৰ মতে আমাৰ ভাৰতবৰ্ষত এশ সাতান্নব্বৈটা ভাষা আছে আৰু পাঁচশ চৌৰাল্লিছটা দোৱান আছে আমাৰ এই ভাৰতবৰ্ষত যে বিভিন্ন ভাষা আছে সেই ভাষাসমূহৰ প্ৰত্যেকটো ভাষাই সংবিধান স্বীকৃতিপ্ৰাপ্ত ভাষা নহয় তাৰে ওঠৰটা ভাষাহে সংবিধান স্বীকৃতিপ্ৰাপ্ত ভাষা এই যে ভাষাসমূহ আছে সেই ভাষাসমূহক কি কৰিছে চাৰিটা প্ৰধান ভাৰ্ষিক গোষ্ঠী পৰিয়ালত ভাগ কৰিছে সেই ভাগ কেইটা চাওহাচোন প্ৰথমটো বাৰ্ষিক গোষ্ঠী পৰিয়াল হৈছে আষ্টিক এই আষ্টিক ভাষিক পৰিয়ালটোৰ প্ৰধান উপভাষা হৈছে অষ্ট এছিয় আৰু অষ্টনেছিয়ান এই আষ্টিক ভাষা পৰিয়াল গোষ্ঠীটো বেছিভাগ লোক পোৱা যায় অসম মধ্য প্ৰদেশ মহাৰাষ্ট্ৰ পশ্চিমবংগ বিহাৰ উৰিষ্যা আৰু পিছৰ ভাষিক গোষ্ঠী পৰিয়ালটো হৈছে ডাৰ্বিদ ইয়াৰ শাখা হৈছে দক্ষিণ দাৰ্বিডিঅ' উত্তৰ দাবিদঅ আৰু মধ্য দাব্বিদ আৰু এই ডাৰ্বিদ ভাৰ্ষিক পৰিয়াল গোষ্ঠীটো পোৱা যায় বিহাৰ তামিলনাডু উৰিষ্যা পশ্চিমবংগ কৰ্ণাটক কেৰেলা অন্ধ্ৰপ্ৰদেশ মধ্য প্ৰদেশ মহাৰাষ্ট্ৰ আদিৰ পিছৰ ভাৰ্ষিক পৰিয়াল গোষ্ঠীটো হৈছে চীনা তিব্বতীয় এই ভাৰ্ষিক গোষ্ঠীটোৰ উপভাষা হৈছে তিব্বত ম্যানমীয় ইয়াত পোৱা যায় অৰুণাচল নাগালেণ্ড অসম মণিপুৰ ত্ৰিপুৰা মিজোৰাম মেঘালয় জম্মু কাশ্মীৰ ছিক্কিম হিমাচল প্ৰদেশ আদি ঠাই আনহাতে পিছৰ একেবাৰে শেষৰটো ভাষিক পৰিয়াল হৈছে ইণ্ডো ইউৰোপীয় এইটো ভাষিক গোষ্ঠীটোৰ উপভাষা হৈছে ইণ্ডো আৰ্য ইয়াত পোৱা যায় জম্মু কাশ্মীৰ পাঞ্জাৱ হিমাচল প্ৰদেশ হাৰিয়ানা অসম গুজৰাট মহাৰাষ্ট্ৰ গোৱা উত্তৰ প্ৰদেশ ৰাজস্থান বিহাৰ উৰিষ্যা আদিত এইবাৰ আহো তোমালোকৰ পিছৰটো বিষয়বস্তু ভাৰতবৰ্ষৰ ধৰ্মীয় গঠন এতিয়া ভাৰতবৰ্ষৰ ধৰ্মীয় গঠন নো কি তাকেচাম আহা আমাৰ ভাৰতবৰ্ষ হৈছে এখন কি বহু ধৰ্মীয় আৰু ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ আমাৰ ভাৰতবৰ্ষত কি কি ধৰ্ম পোৱা যায় আমাৰ ভাৰতবৰ্ষত হিন্দু মুছলিম শিখ খ্ৰীষ্টান জৈন আদি বিভিন্ন ধৰ্মাৱলম্বী লোক ভাৰতবৰ্ষত পোৱা যায় এতিয়া আমাৰ ভাৰতবৰ্ষৰ খ্ৰীষ্টপূৰ্বৰ ষষ্ঠ শতিকাত কি হৈছিল জাননে খ্ৰীষ্টপূৰ্বৰ ষষ্ঠ শতিকাত বুদ্ধদেৱ আৰু মহাবীৰ নামৰ দুজন ধৰ্ম প্ৰৱতকে কি কৰিছিল জৈন ধৰ্ম প্ৰৱৰ্তন কৰিছিল আনহাতে অষ্টম শতিকাত ভাৰতবৰ্ষত মুছলমান ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰ আৰম্ভ হয় আনহাতে ষোল্লশ শতিকাত আকৌ শিখ ধৰ্মৰ প্ৰচাৰ আৰু প্ৰৱৰ্তন আৰম্ভ হয় ভাৰতবৰ্ষৰ অন্ধ্ৰ প্ৰদেশ হিমাচল প্ৰদেশ কৰ্ণাটক মধ্য প্ৰদেশ উৰিষ্যা ৰাজস্থান তামিলনাডু ত্ৰিপুৰা দাদ্ৰা নগৰ হাবেী পাণ্ডিচেৰী দমনদি আদি ঠাইসমূহত কি হৈছে জানানে হিন্দু ধৰ্মাৱলম্বী লোকৰ সংখ্যা সৰ্বাধিক আনহাতে ভাৰতবৰ্ষৰ জম্মু কাশ্মীৰ অসম বিহাৰ কেৰেলা উত্তৰ প্ৰদেশ পশ্চিমবংগ মুছলমান লোকৰ সংখ্যা এই ঠাইসমূহত আকৌ সৰ্বাধিক এইবাৰ আহো তোমালোকৰ পিছৰটো টকি ভাৰতৰ কৰ্মী জনসংখ্যাৰ গঠন এতিয়া ভাৰতৰ কৰ্মী জনসংখ্যাৰ গঠনো কেনেকৈ হৈছে তাকে চাওঁ আহা ভাৰতৰ আৰ্থিক মৰ্যাদাৰ ওপৰত ভিত্তি কৰি ভাৰতৰ জনসংখ্যা তিনিটা প্ৰধান ভাগত ভাগ কৰা হৈছে সেই ভাগ কেইটা কি কি জানানে সেই ভাগকেইটা হৈছে প্ৰধান কৰ্মী প্ৰান্তিক কৰ্মী আৰু নিজ কৰ্মা এতিয়া প্ৰধান কৰ্মী বুলি কোনখিনি মানুহক ধৰা হয় জানানে যিসকল মানুহে বছৰত এশ তিৰাশী দিনতকৈ অধিক কাম কৰে সেইসকল মানুহক কি বুলি কয় প্ৰধান কৰ্মী বুলি কয় তেওঁলোকে এশ তেৰাশী যিসকল লোকে কাম কৰিব তেওঁলোকক কব আৰু যিসকল কৰ্মীয়ে বছৰত এশ তিৰাশী দিনতকৈ কম কাম কৰিব সেইসকল কৰ্মীক প্ৰান্তিক কৰ্মী বুলি কব আনহাতে নিষ্কৰ্মা বুলি কাক কব জানা নাই যিসকল লোকে আনৰ ওপৰত নিৰ্ভৰশীল হৈ জীয়াই থাকে তেওঁলোকক নিষ্কৰ্মা বুলি কব ভাৰতৰ ক্ষেত্ৰতে প্ৰধান কৰ্মী প্ৰান্তিক কৰ্মীয়ে নিজ কৰ্মাক ভাগ কৰোতে আমাৰ প্ৰধান আৰু প্ৰান্তিক কৰ্মীক শতকৰা এশজনৰ ভিতৰত ত্ৰিশজনেই প্ৰধান আৰু প্ৰান্তিক কৰ্মী হিচাপে পাইছে আৰু নিজকৰ্মা এষষ্ঠি শতাংশই নিজ কৰ্মাক পাইছে অৰ্থাৎ ভাৰতৰ প্ৰধান আৰু প্ৰান্তিক কৰ্মীকৈ নিষ্কৰ্মাৰ সংখ্যা বেছি এতিয়া ভাৰতৰ কৰ্মী জনসংখ্যা সকলো ৰাজ্যতে সমানে বিতৰণ হৈ থকা নাই অধিক কৰ্মী জনসংখ্যা থকা ৰাজ্যকেইখন কি কি জানানে অধিক কৰ্মী জনসংখ্যা থকা ৰাজ্যকেইখন হ'ল হিমাচল প্ৰদেশ ছিকিম ছত্তিশগড় অন্ধ্ৰপ্ৰদেশ কৰ্ণাটক অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মেঘালয় আদি এতিয়া ভাৰতৰ কৰ্মী লোকসকলক আকৌ নিয়োগৰ ধৰণকৰণৰ ওপৰত নিৰ্ভৰ কৰি চাৰিটা ভাগত ভাগ কৰিছে সেইকেইটা হৈছে কৃষক কৃষি শ্ৰমিক কুটীৰ শিল্প শ্ৰমিক আৰু অন্যান্য ক্ষেত্ৰত জড়িত হৈ থকা কৰ্মীসকল এই চাৰিটা ভাগত ভাগ কৰিছে দেশখনৰ অধিকাংশ লোকেই হৰ লগত জড়িত জনানে কৃষি কেন্দ্ৰিক অৰ্থাৎ প্ৰাথমিক খণ্ডটোৰ লগত জড়িত অৰ্থাৎ কৃষক আৰু কৃষি শ্ৰমিকৰ ওপৰতে বেছিভাগ লোক জড়িত হৈ আছে দেশখনৰ ফিফটি এইট পইণ্ট টু শতাংশ লোকেই কৃষক বা কৃষি শ্ৰমিক এতিয়া কুটিৰ শিল্পৰ লগত জড়িত হৈ থকা লোকৰ সংখ্যা ভাৰতত কিমান জানানে ফ'ৰ পইণ্ট টু শতাংশ আৰু অন্যান্য লোকত জড়িত হৈ থকা লোকৰ সংখ্যাই হৈছে থাৰ্টি চেভেন পইণ্ট ছিক্স শতাংশ লোক এতিয়া হিমাচল প্ৰদেশ আৰু নাগালেণ্ড অধিকাংশ লোকেই কৃষি খণ্ডৰ লগত জড়িত হৈ আছে অৰ্থাৎ অধিক মানুহ কৃষক তাৰ কৃষকৰ সংখ্যা কিমান জানানে হিমাচল প্ৰদেশত ছিক্সটি ফাইভ পইণ্ট থ্ৰী পাৰ্চেণ্ট আৰু নাগালেণ্ডত ছিক্সটি ফ'ৰ পইণ্ট ছেভেন পাৰ্চেণ্ট আনহাতে অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত কৃষককৈ কৃষিখণ্ডত নিয়োজিত হৈ থকা লোকৰ সংখ্যাই বেছি অন্ধ্ৰপ্ৰদেশত থাৰ্টি নাইন পইণ্ট ছিক্স পাৰ্চেণ্ট আৰু উৰিষ্যাত থাৰ্টি ফাইভ পাৰ্চেণ্ট লোক কৃষি খণ্ডৰ লগত জড়িত হৈ আছে আনহাতে দেলহি পাণ্ডিচেৰী ছত্তিশগড় এইবোৰত কি হৈছে জানানে দ্বিতীয় আৰু তৃতীয় কৰ্মৰ লগত বেছি লোক জড়িত হৈ থাকে ছত্তিশগড়ত নাইণ্টি এইট শতাংশ লোক আৰু দিল্লীত নাইনটি ফাইভ পইণ্ট ছেভেন আৰু পাণ্ডিচেৰীত ছেভেনটি থ্ৰী পইণ্ট নাইন পাৰ্চেণ্ট লোকেই দ্বিতীয় তৃতীয় কৰ্মৰ লগত জড়িত আনহাতে গোৱাৰ ৰাজ্যখনত বেছিভাগ লোকেই পৰ্যটন উদ্যোগৰ লগত জড়িত আনহাতে কেৰেলাত আকৌ মীন উৎপাদনৰ লগত বেছিভাগ লোকেই জড়িত হৈ থাকে এয়াই আছিল ভাৰতৰ কৰ্মী জনসংখ্যাৰ গঠন ছাত্র ছাত্ৰীসকল এইখিনিয়ে আছিল আজিৰ পঢ়াবলগীয়া তোমালোকৰ বিষয়বস্তু তোমালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছা তেন্তে মোৰ ভিডিঅ'বোৰক এটা লাইক কৰিবা আৰু যদি কিবা কথা বুজিবলৈ অসুবিধা পাইছা বা বুজি পোৱা নাই তেন্তে কমেণ্ট ছেকশ্যনতকৈ কমেণ্ট এটা কৰিবলৈ নাপাহৰিবা লগতে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আজিলৈ ইমানেই ধন্যবাদ